ভাৰতৰ ছুপাৰ হিৰোসকল, ভাৰতৰ প্লাষ্টিক মানৱ। ভাৰতীয় বিজ্ঞানী ডক্টৰ ৰাজা গোপালন বাসুদেৱনে উদ্ভাৱন কৰি উলিয়াইছে এক অভিনৱ পদ্ধতি, যাৰ দ্বাৰা প্লাষ্টিক আৱৰ্জনাক বিটুমিনৰ লেপনলৈ ৰূপান্তৰ কৰা হয় আৰু দীৰ্ঘস্থায়ী আৰু কম খৰচী ৰাস্তা নিৰ্মাণ কৰাত সহজ হয়। ভাৰতৰ পৰা প্লাষ্টিক আৱৰ্জনা আঁতৰ কৰাৰ ক্ষেত্ৰত ডক্টৰ বাসুদেৱনে বদ্ধপৰিকৰ হৈ কাম কৰি আছে। বৰ্তমান তেখেত থিয়াগৰাজৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ECA বিভাগৰ ডিন হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। তেখেতৰ এই প্লাষ্টিক প্ৰযুক্তিয়ে পথৰ বহন ক্ষমতা বৃদ্ধি কৰে, যিহেতু ই ধাৰণ ক্ষমতা বহনৰ ক্ষেত্ৰত দুগুণ শক্তিশালী আৰু বৰষুণৰ পৰাও পথসমূহৰ ক্ষতি নহয়। ই 60 বছৰলৈকে কোনো ক্ষতি নোহোৱাকৈ থাকিব পাৰে আৰু মেৰামতি খৰচো প্ৰায় শূন্য। এই পথসমূহত গাঁতৰ সৃষ্টি নহয় আৰু পথৰ আৱৰণো আঁতৰ নহয়। এই প্ৰক্ৰিয়া মতে প্ৰথমে প্লাষ্টিক এক নিৰ্দিষ্ট আকাৰত দীঘলীয়াকৈ কাটি লোৱা হয়। শিলৰ মিশ্ৰণ আৰু বিটুমিন বেলেগকৈ ক্ৰমে 165 ডিগ্ৰী আৰু 160 ডিগ্ৰী উষ্ণতাত গৰম কৰা হয়। আপোনাৰ মনত হয়তো এক প্ৰশ্ন উদয় হ'ব পাৰে যে এই প্ৰক্ৰিয়াত কিমান প্লাষ্টিক ব্যৱহাৰ হয়। 1 কিলোমিটাৰ দীঘল ৰাস্তা এটা সাজি উলিয়াওঁতে 1 টন প্লাষ্টিক অথবা 10 লাখ প্লাষ্টিকৰ মোনাৰ প্ৰয়োজন হয়। এতিয়া আপুনি কল্পনা কৰক, যদি ভাৰতৰ 50% ৰাস্তাও যদি এই প্ৰক্ৰিয়াৰে নিৰ্মাণ কৰা হয়, তেন্তে এই প্লাষ্টিক আৱৰ্জনা কিমান ৰিপিট কিমান হ্ৰাস পাব। এই প্ৰকল্প মুকলি হৈছিল 2001 চনত, যেতিয়া ডক্টৰ APJ আব্দুল কালামে মহাবিদ্যালয়খন ভ্ৰমণ কৰিছিল। ডক্টৰ বাসুদেৱনে নিজৰ প্ৰকল্প ডক্টৰ কালামৰ আগত দাঙি ধৰিছিল। ডক্টৰ কালামে তেখেতক জনাইছিল, এদিন আপোনাৰ এই পৰীক্ষণে সকলোৰে স্বীকৃতি লাভ কৰিব, যদি জনতাই ইয়াক আদৰি নলয় তেন্তে চিন্তাৰ কোনো কাৰণ নাই, আপুনি আপোনাৰ পৰীক্ষণ নিজৰ কৰ্মস্থানত প্ৰয়োগ কৰক। উদাহৰণস্বৰূপে আপোনাৰ কেম্পাছত প্লাষ্টিকৰ ৰাস্তা এটা গঢ়ি তোলক। যেতিয়া ই সফল হ'ব তেতিয়া জনতাই আপোনাৰ কামক স্বতঃস্ফূৰ্তভাৱে সঁহাৰি জনাব। ডক্টৰ বাসুদেৱনে নিজৰ কেম্পাছত প্ৰথম প্লাষ্টিকৰ ৰাস্তা সাজি উলিয়ায়, তাৰ পাছত তেখেতে সফলতাৰ মুখ দেখে। বৰ্তমান ভাৰতত 33,700 কিলোমিটাৰতকৈও অধিক পথ প্লাষ্টিকেৰে নিৰ্মিত। তেখেতৰ এই পথ নিৰ্মাণৰ প্ৰকল্প ভাৰতৰ বিভিন্ন চহৰ আৰু গ্ৰাম্যাঞ্চলত বহুলভাৱে ব্যৱহাৰ কৰা হয়। ই এক অনুকৰণীয় কথা যে তেখেতে নিজৰ নামত পেটেণ্ট কৰা এই প্ৰকল্প ভাৰত চৰকাৰক বিনামূলীয়াকৈ প্ৰদান কৰিছে। ইচ্ছা কৰা হলে তেখেতে ব্যক্তিগত কোম্পানীক এই পেটেণ্ট বিক্ৰী কৰি বহু অৰ্থ উপাৰ্জন কৰিব পাৰিলেহেঁতেন। ডক্টৰ বাসুদেৱন বৰ্তমান ভাৰতৰ প্লাষ্টিক মানৱ হিচাপে জনা যায় আৰু 2018 চনত তেখেতক দেশৰ চতুৰ্থ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হয়। তেখেতে বিশ্বাস কৰে জ্ঞানৰ প্ৰয়োগ খুবেই প্ৰয়োজনীয় কথা। আমি বহু কথা শিকো অথবা জানো, কিন্তু বেছিভাগ ক্ষেত্ৰত এই কথাবোৰ ক'ত আৰু কেনেকৈ কাৰ্যত পৰিণত কৰিব পাৰি সেই ক্ষেত্ৰত অজ্ঞ হৈ থাকো। সেয়া হৈছে প্ৰকৃত জ্ঞান। সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ভাৰতবাণী ইউটিউব চেনেল।